Hello everyone, good morning. কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে আৰু মোৰো বৰ্তমান ভালেই আজি এতিয়া সময় একদম 11টা বাজিবলৈ হল মই ভিডিওটো ইয়াৰ পৰা আৰম্ভ কৰিছো আৰু ধুনিয়াকৈ উলাই মেলি লৈছো এফালে যাবৰ কাৰণে ভাবিলো ভিডিওটো ইয়াৰ পৰা আৰম্ভ কৰি লওঁ নহলে কৰিম কৰিম কৈ থাকি যায় গতিকে আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ অন্যটা ভিডিওলৈ আশা কৰো আপোনালোকে আগৰ ভিডিওবিলাকত যেনে ধৰণে মৰম দিছে এইটো ভিডিওটো তেনেকৈ মৰম দি মোক আগুৱাই নিব তেন্তে বলক আজিৰ ভিডিওটো কণ্টিনিউ কৰো আৰু ভিডিওটো চাই থাকিলে গমেই পাব মই ক'ত যাবলৈ ওলাইছো আৰু কিয় গৈছো তেন্তে বলক ভিডিওটো আৰম্ভ কৰো তো ধুনমাইনা ধুনমাইনা কি খেলিছা জান ধুনমাইনা তুমি কি খেলিছা সিলিন্ডাৰ সিলিন্ডাৰ এফালে চোৱা সিলিন্ডাৰ সিলিন্ডাৰ এটো কি হয় দেখাই দিয়া কি লৈ আছা দেখাই দিয়া পইচা লৈ আছে ধুনমাইনা চকলেট কিনিবা ধুনমাইনা ওলাইছে ধুনমাইনা ওলাই খেলি আছে ন দা আৰু তাক লৈ নাযাওঁ তাক মাহঁতৰ ঘৰত থৈ যাম এতিয়া হাজবেণ্ড ৰেডি হৈছে আৰু বেটাক মাহঁতৰ ঘৰত ফাৰ্ষ্ট থবলৈ যাম ধুনমাইনা ক'ত যাবা কৈ দিয়া এনাই ঘৰলৈ যাব বা বা গুড বাই দেই আৰু আজি বহুদিনৰ মূৰত দিছে ৰ'দ ৰ'দ কেইবাদিনো দিয়া নাছিলে আজি ৰ'দ দিছে আৰু এতিয়া ধুনমাইনাক মাহঁতৰ ঘৰত থৈ এয়া আহি পাই গ'লোহি হস্পিটেল আৰু হস্পিটেলৰ সন্মুখৰ ভাগটো অকণমান আপোনালোকক ভিডিঅ' কৰি দেখাইছোঁ ইমান ধুনীয়াকৈ ফুলবিলাক ফুলি আছে ইমান ভাল লাগিছে পৰিৱেশটো আৰু বনবিলাক যে ইমান ধুনীয়া সেউজীয়া হৈ আছে সেইকাৰণে আপোনালোকক অকণমান দেখালোঁ এতিয়া বলক যাওঁ ভিতৰলৈ মই ছাৰক লগ কৰি লওঁ ছাৰক লগ কৰি পেলাই এতিয়া ওলালোঁ আৰু বাকীখিনি আপোনালোকৰ ঘৰত কমগৈ কি হৈছে কি নাই হোৱা ছাৰক লগ কৰিব লগা আছিলে এমাহৰ মূৰে মূৰে মানে মোৰ এটা চেকআপ আছিলে আৰু চেকআপটো কি হয় আপোনালোকৰ ঘৰত গৈ একদম ধুনীয়াকৈ কম এতিয়া হস্পিটেলৰ পৰা ওলাইছোঁ গৈ লওঁ এইটো কোনে ডক্টৰ ঘৰৰ পৰা ওলাই অকণমান সময় আছিলে যিহেতু চুনচুনক একেবাৰে স্কুলৰ পৰা লৈ যাম আমি দুন মানুহ চাবলৈ আহিলোঁ এইটো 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 যাওঁগে যাওঁগে মই যাওঁগে বাই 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 অকণমান দাঙি ল'লোঁ দেই বেটা মানুহ তোক বান্দৰ এইটো আমাৰ বাই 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 আমি যাওঁগে চুমু এটা দিয়া মোক চুমু এটা দিয়া ৱাও থেংক ইউ দেই দুটা হয় এতিয়া বাই বাই কৈ দিয়া চবকে তুমি স্কুলত কি পঢ়িলা কৈ দিয়া আকৌ আজিকালি আমাৰ ধুন মানুহ স্কুল যায় নহয় ন কোনটো এয়া ঘৰ আহি পালোহি ঘৰ আহি পাই ভাতকেইটা বহাই দিলোঁ তাৰপিছত এখেতে গৈছে গাহৰি গঁৰাল চফা কৰিবৰ কাৰণে আৰু মই আজি মানে ঘৰ চৰবিলাক ভালকৈ চফা কৰিম আজি যিহেতু সোমবাৰ হয় অহা মানে বুধবাৰৰ পৰা কাইলৈ থাকি পৰহিলৰ পৰা বেটাৰ এক্সাম ছ' আজি মানে ঘৰ চৰবিলাক একদম ভালকৈ মুচি কাচি চাফা কৰি লওঁ যাতে এসপ্তাহৰ কাৰণে ভাল ধৰণে চাফা নকৰোঁ অকল মানে ঝাৰু দিম আৰু যদি দৰকাৰ হয় তেতিয়াহে মুচিম নহ'লে নুমুচোঁ মানে সেইটো কাৰণে যিহেতু বেটাৰ লগত লাগি থাকিব লাগিব লাগি নাথাকিলে বেটাৰ একদম পঢ়িবলৈ মন নকৰে বহুত লাগি থাকিব লগা হয় মানে তাৰ ওচৰত বহি থাকিলে সি পঢ়ে তেনেকুৱা ধৰণৰ সেইকাৰণে আজি চব ঘৰ চাফা কৰিব লৈছোঁ এইফালে আলনাৰ কাপোৰবিলাক আপোনালোকে দেখিছে ছাইডত এইবিলাক চাফা কৰিবলৈ লৈছোঁ এতিয়া একদম এইবিলাক ঝাৰু চাৰু একদম উৎপাতকৈ কৰি লওঁ তাৰে মাজে মাজে অলপ অলপ ভিডিঅ' কৰিম আপোনালোকৰ কাৰণে যিহেতু হস্পিটেলৰ পৰা আহি পালোঁ আৰু হস্পিটেললৈ যোৱা কাৰণটো অকণ পিছত আপোনালোকক কৈ আছোঁ আৰু এতিয়া একদম গধূলি হৈ গ'ল এয়া দেখিছে মই মোবাইলটো চাৰ্জ দি পেলাই কাম চাম কৰিলোঁ গধূলি হৈ গ'ল ধূপ ধূপ দি ৰেডি হ'লোঁ দোকানত ধূপ দিলোঁ ঘৰতো দিলোঁ আৰু দুটামান ভিডিঅ' চালোঁ এটা ভিডিঅ' এডিটিঙো কৰিলোঁ এতিয়া চুনচুন বহিছে টেবুলত আৰু টেবুলত বহাৰ আগত খাই লৈছে কিবা এটা তাৰপিছত তাৰ লগত লাগিব লাগিব এইফালে চাই আছে চুনচুনে খাই আছে দেই আজি একদম আঁঠুৱা চাঠুৱা লগাই ৰেডি কৰি থৈছোঁ ৰুম সকলো কাম যিহেতু কৰি মেলি আজৰি হ'লোঁ গতিকে মই আঁঠুৱাখনো লগাই থৈ দিছোঁ আপোনালোকে আঁঠুৱা তৰিলোঁ বুলি কয় নে লগালোঁ বুলি কয় আমি কেতিয়াবা তৰিলোঁ বুলি কওঁ কেতিয়াবা লগালোঁ বুলি কওঁ আপোনালোকে কি বুলি কয় কমেণ্টত জনাব আৰু আজি যে হস্পিটেল গৈছিলোঁ কি কাৰণে গৈছিলোঁ আপোনালোকক কোৱাই হোৱা নাই আমাৰ চাবুৱাতে থকা টাটা হস্পিটেললৈ গৈছিলোঁ আৰু ডক্টৰ বুঢ়াগোহাঁই ছাৰক মই দেখাই আছোঁ সৌৰভ বুঢ়াগোহাঁই তেখেতৰ নাম খুব ভাল ট্ৰিটমেণ্ট কৰে তেখেতে মোৰ যিহেতু থাইৰয়ডৰ প্ৰব্লেম আছে গতিকে
1 month পিছত চেকআপ আছিলে চেকআপলৈ গলো টেস্ট কৰালো আৰু টেস্ট কৰাইছিলো ছটাৰডে দিনা ছটাৰডে যেতু ইভিনিং টাইমত স্যার নবহে গটিকে কালি আছিলে সানডে আজি মনডে দিনা গলো আৰু দেখাই মেলি আহিলো থাইৰয়ডৰ প্ৰবলেমটো কমিছে কিন্তু ওয়েটটো মু হাই হৈ গৈছে গটিকে পাৱাৰটো কমান হাই কৰি দিছে আপোনালোকৰ যদি কাৰোবাৰ থাইৰয়ড থাকে তেতিয়া হলে ট্ৰিটমেন্টটো ধুনিয়া কৰি কৰিব থাইৰয়ডটো আসলতে কোনো ধৰণৰ বেমাৰ নহয় ভয় খাবলৈকে একো না থাকে থাইৰয়ড গ্রন্থি আমাৰ দুটা থাকে ইয়াতে সকলে জানে থাইৰয়ড গ্রন্থি কি হয় আমাৰ কেতিয়াবা ধৰি লওক বাঢ়ি যায় কেতিয়াবা কমি যায় তেনেকুৱা হয় তেতিয়া আমাৰ শৰীৰৰ মানে মেটাবলিজমটো কন্ট্রোল কৰিবলৈ থাইৰয়ড গ্লেন কিটাই কষ্ট পায় গতিকে সেইখিনি মেইনটেইন কৰি ৰাখিবৰ কাৰণে টেবলেটটো লোৱা হয় টেবলেটটো নলও বুলি ক'লেও একো নাই কিন্তু খোৱাটো আপুনি পুৰা মেইনটেইন কৰি ৰাখিব লাগিব যিসকলৰ থাইৰয়ড আছে বুলি গম পায় কিন্তু এতিয়া যেতিয়া আমি বাহিৰত যাওঁ কেতিয়াবা বাহিৰত খাবলগীয়া পৰে ফাষ্টফুডবিলাকত তেতিয়া আমাৰ প্ৰব্লেমো হ'ব পাৰে সেইকাৰণে মই টেবলেটটো লওঁ আৰু এতিয়া আকৌ নেক্সট 3 months পাছত চেকআপ আছে এতিয়া টেবলেটটো যিহেতু মানে পাৱাৰটো চেঞ্জ কৰি দিছে তেনেকৈ ভয় খাবলগীয়া একো কথা নাই এমাহৰ পিছত মতাৰ কাৰণে গ'লোঁ আৰু দেখাই মেলি আহিলোঁ তো আজি মনটো ভালেই লাগি আছে মানে যিকোনো এটা কাম থাকিলে মানে মনটো অলপ উৎপাত লাগি থাকে কামটো কৰি অহাৰ পিছত ভাল লাগে এতিয়া যিহেতু যেনেকৈ বেটাৰ এক্সাম পালেহি এক্সামৰ কাৰণে মনটো উৎপাত লাগিছে বহুতৰ ভিডিঅ' ভালকৈ চাবই পৰা নাই বেয়া নাপাব বেটাৰ এক্সামটো শেষ হৈ লওক তাৰপিছত ধুনীয়াকৈ সকলোৰে ভিডিঅ'বিলাক চাম কিন্তু নিজৰ চেনেলটো যিহেতু এনেও ডাউন হৈ আছে আৰু ডাউন হৈ যাব গতিকে ভিডিঅ'টো দিবলৈ কণ্টিনিউ কৰিছোঁ সেইকাৰণে আপোনালোক সকলোৱে আশীৰ্বাদ লাগিব আশীৰ্বাদ কৰিব যাতে এনেকৈ ভিডিঅ' বনাই আগবাঢ়ি যাব পাৰোঁ আৰু এতিয়া বেছি পেক পেক নকৰোঁ গধূলি টাইম হৈ গ'ল বেটাকো অলপ চাব লগা আছে আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে আৰু এটা কথা এইখিনিতে আপোনালোকক কৈ লওঁ থাকি গৈছিলে কাৰোবাৰ যদি থাইৰয়ডৰ প্ৰব্লেম থাকে তেতিয়াহ'লে আপোনালোকে চয়া বস্তুবিলাক মানে কমকৈ খাব যেনেকৈ চয়াবিন চয়া চয়া প্ৰটিন থকা সকলোবিলাক বস্তু কমকৈ খাব আৰু বন্ধাকবি ফুলকবি গাজৰটো এভইড কৰিব লাগে গাজৰ সপ্তাহ দুদিন খাব পাৰি ছাৰৰ লগত মই যিহেতু কথা পাতিছিলোঁ তাতকৈ বেছি খাব নালাগে সেইকাৰণে ভাবিলোঁ এই কথাটো আপোনালোকক জনাই থওঁ কাৰোবাৰ হ'লেও অলপ হেল্প হ'ব কিন্তু আপোনাৰ বেমাৰ নাথাকিব পাৰে কিন্তু আপোনাৰ ঘৰখন নাথাকিব পাৰে ছাইডত যদি কাৰোবাৰ হয় আপোনালোকে এনেকৈ কৈ পেলাই হেল্প কৰিব পাৰিব আৰু আজি হৈছে নেক্সট ডে কালি দেখিছিলে অলপমান ৰ'দ দিছিলে কিন্তু আজি বহুত বেছি ঠাণ্ডা পৰিছে মই অকণমান ৰাস্তালৈ ওলাই আহিছিলোঁ যিহেতু ঠাণ্ডা যাবলৈ লৈছে সেইকাৰণে ভাবিলোঁ এই ধুনীয়া পৰিৱেশটো অকণমান মেমৰি হিচাপে ৰাখিবলৈ ছেভ কৰি থওঁ যিহেতু গৰম দিন আহিছে গৰম দিনত এনেকুৱা ঠাণ্ডা পৰিৱেশবিলাক চাবলৈ ভাল লাগিব গতিকে নিজৰ কাৰণেও আৰু আপোনালোকে মন গ'লে চাব পাৰিব বুলি মই এই ঠাণ্ডাৰ পৰিৱেশটো অকণমান মানে ৰেকৰ্ড কৰিছোঁ বহুত ধুনীয়া লাগিছে পৰিৱেশটো সঁচাকৈ তুমি মরম দিব না জানা তুমি সেনেহ দিব না এইফালে জানি মই ইমান কলিছক তুমি মরম দিব না জানা তুমি সেনেহ দিব না জানা তুমি না যাও ঘুরি দিছো না ঠান্ডা বাপরে কেসা হুম বহাত যাবো এতিয়া বাজিবলৈ হ'ল 7:00 আৰু মই দেৰিকৈ উঠিছোঁ বাৰু সোনকালে উঠা নাই ৰাস্তালৈ ওলাই আহিলে দেখিছে ৰাস্তা পৰিৱেশ এইফালে পথাৰ আছে যেন লগা নাই আৰু এইফালে ৰাস্তাই ধৰা পৰা নাই ইমান বেছি ঠাণ্ডা পৰিছে চব 7:00 যদি এনেকুৱা ঠাণ্ডা হয় হ'ব আৰু বহুত বেছি ঠাণ্ডা লাগিছে আপোনালোকৰ তাত বাৰু ঠাণ্ডা কেনেকুৱা এইকেইদিন চাগে সবতে ঠাণ্ডা পৰিছে ন ঠাণ্ডা যাওঁগৈ ঘৰলৈ বহুত ঠাণ্ডা নহ'লে বেমাৰে হ'ব ইয়াত আৰু এতিয়া 11:00 বাজিব হ'ল মই জলফাই আচাৰ বনাবলৈ লৈছোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ